नमस्कार अहोमादित्यर होइते मय शोमा माग बिहुर उरुकार शुभेच्छा जनाय आरम्भ करिबोल लैछो आजि सन्ध्यार बातरी एटा साहुक आजिर प्रथम बातरीटो माग बिहुर आदिम जुगर पराय समग्र अहोमत एक गुरुत्वपूर्ण उत्सव हिसाबे पालन करि आहिसे माग बिहुर दुटा प्रधान अंश होइसे मेजी आरु उरुका उरुकार दिना तेलुक सकलै भोज भात खाय नाचि बागि उजागरे थाके गाँव डेका सकले नरा काटि पुहते भेलाघर प्रस्तुत करे खेरर नरारे भेलाघर हाजि गाँव राइजे भेलाघर भोज भात खाय साउकेत विशेष प्रतिबेदन राइज चौदिखे एटिया भोकालीर आनंद आजि माघ बिहुर उरुका उरुकाक लै राइज बजारर भीड़ ग्राहकर बर्तमान उरुकार बजार शीतल बाहु आरि बराली माछ किनिबलै पुवाइर परा बजार भीड़ करा परिलक्षित हैछे ग्राहके আজি পৰিয়াল বন্ধুবৰ্গৰ হৈতে একেলগে এহাজ খোৱাৰ প্ৰস্তুতি চলাইছে প্ৰত্যেকে নিউজ ডেস্ক ৰিপৰ্ট অসমাদিত্য এটা আহিছো দ্বিতীয় বাতৰিলৈ মৰিয়নিত বুধবাৰে নিশা বিজেপি দলৰ অবিচি মৰ্চাৰ ৰাজ্যিক উপসভাপতি লাচিত গগৈক অচিনাক্ত দুৰ্বৃত্তই আক্ৰমণ কৰাৰ ঘটনা সংঘটিত হৈছে সৌভাগ্যক্ৰমে ৰক্ষা পায় নেতাগৰাকীয়ে মৰিয়নিত বুধবাৰে নিশা বিজেপি দলৰ অবিচি মৰ্চাৰ ৰাজ্যিক উপসভাপতি লাচিত গগৈক অচিনাক্ত দুৰ্বৃত্তই আক্ৰমণ কৰাৰ ঘটনাই সংঘটিত হৈছে মৰিয়নিত এখন সভাত অংশগ্ৰহণ কৰি সোণাৰীৰ নিজ গৃহলৈ গৈ থকা অৱস্থাতেই এই ঘটনা সংঘটিত হয় নেতাজনৰ ফৰ্চুনাৰ বাহনখনক উদ্দেশ্যি ধুদৰালি ডিহেঙীয়া পাৰৰ চাহ বাগিচাৰ সমীপত দুটা ইটাৰ টুকুৰাৰে আক্ৰমণ কৰে অচিনাক্ত দুৰ্বৃত্তই ইটা টুকুৰাৰে কৰা আক্ৰমণত নেতাজন কথমপী আঘাতপ্ৰাপ্ত হোৱাৰ পৰা ৰক্ষা পৰে ঘটনাৰ বিষয়ে দেৱেৰাপাৰ আৰক্ষীক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও দুৰ্বৃত্ত কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে আমাৰ অবিচি মৰ্চাৰ কাৰ্যনিৰ্বাহক সভা আছিলে কাৰ্যনিৰ্বাহক সভাটোৰ বদলি আমি জিলা বিষয়ববীয়া সকলোকে এটা নিৰ্দেশ দিছিলে ওপৰৰ পৰা যে আমি বহি এটা আলোচনা কৰিব লাগে মই বিশেষকৈ মোৰ ঘৰ শুনাই বিশেষ মই গুৱাহাটীত থাকোঁ গুৱাহাটীত মোৰ ব্যৱসায় আছে বিশেষ তাৰ পৰা যেতিয়া আমি মিটিংখন আমি আজি ধৰক পঞ্চায়ত অফিচত কৰিছিলোঁ আমি মিটিং কৰি মেলি আহিলোঁ তাতে আমি ধৰক আলোচনা সকলোৱে কৰিলোঁ কি ধৰণে আমি ঠেঙাল ফচাই নিৰ্বাচনটোত আমাৰ অ বি চি ফালৰ পৰা কি ধৰণে সহায় সহযোগ কৰিব পাৰোঁ তাকে আমাৰ আলোচনা আছিলে আলোচনা চক্ৰ আছিলে যে কি আমি আহি আছিলোঁ ঘৰলৈ একেলগতে গোটেইখিনি আগা পিছা ঘূৰি অহা পথত মই সোণাৰীলৈ যাব লৈছোঁ মানে সোণাৰী নিজৰ বাসগৃহলৈ যাব লৈছিলোঁ বিহুৰ কাৰণে তেতিয়া নেকি মোৰ ডিঙিয়া পৰা ইয়াত দুটা ইমান বহুত প্ৰকাণ্ড জোৰত দুটা ইটাৰ টুকুৰা মোৰ গাড়ীত মানে আক্ৰমণ কৰিছে দুটা ইটাৰ টুকুৰাই কিন্তু আক্ৰমণ কৰাৰ লগে লগে বহুত জোৰত প্ৰচণ্ড জোৰত যে ইটাৰ টুকুৰা আমাৰ মোৰ গাড়ী ফৰ্চুনা তাতে কৰিছে ইটাৰ টুকুৰাবিলাক মানে টুকুৰা হৈ ভাগি গৈছে কিন্তু যদি ইটাৰ টুকুৰাকেইটা মোৰ যিখন মই বহু ছাইডৰ গ্লাছত যদি পৰিলেহেঁতেন আৰু এজন বহে মোৰ লগত তেওঁ যদি পৰিলেহেঁতেন আমাৰ দুজন মানুহ আজি মানে এনচিউত মানে এক্সিডেণ্ট হ'লহেঁতেন মানে বেয়াকৈ হৈ গ'লহেঁতেন যদি গ্লাছত পৰি গ'লহেঁতেন টুকুৰাকেইটা টুকুৰাকেইটা এনেকুৱা ধৰণে পৰিছে যে টুকুৰা হৈ গৈছে আপুনি ধৰক চাব পাৰে এতিয়া দেখাম মই চৰাইদেউৰ পৰা ৰূপামণি গগৈ ৰিপৰ্ট অসমাদিত্য এতিয়া আহিছো তৃতীয় বাতৰিলৈ ঢিঙৰ ধূপগুৰি ঢাকাই বস্তিত সংঘটিত হয় এক পথ দুৰ্ঘটনা ধূপগুৰি ঢাকাই বস্তি সন্ধিয়া প্ৰায় 7 বজাত AS02AC9593 নম্বৰৰ গাড়ীয়ে মহতিয়াই নিয়ে কদ্দুস আলী নামৰ পথচাৰীক ঢিঙৰ ধূপগুৰি ঢাকাই বস্তিত সংঘটিত হয় এক পথ দুৰ্ঘটনা AS02AC9593 নম্বৰৰ গাড়ীয়ে মহতিয়াই নিয়ে কদ্দুস আলী নামৰ পথচাৰীজনক পৰৱৰ্তী সময়ত লোকজনক ঢিং FRU-ত নিয়া হয় যদিও লোকজনৰ মৃত্যু হয় ঢিং আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰিছে বুলি জানিব পৰা গৈছে লগতে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰে উক্ত ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলত শোকৰ ছাঁ পৰিছে বটটোবৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট অসমাদিত্য আজিৰ বাতৰি ইমানতে পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকক অসমাদিত্য নমস্কাৰ